মহানগৰলৈ পাপৰি অন্তিম পৰ্যায়ৰ হিমন্ত বিশ্ব শৰ্মা গণেশপাৰ পৰা মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব আৰু ময়ো অলপ ভিটামিন পাই যাম এতিয়া মই দুই আশাৰে কথা কম দুই আশাৰে কথা ক'ম আজি আপোনালোকে জানে যে অসমত মই মুখ্যমন্ত্ৰী হোৱা তিনি বছৰ হ'ল দহ তাৰিখে মই মুখ্যমন্ত্ৰী হোৱা তিনি বছৰ হৈ যাব আগতেও অসমত বহুত মুখ্যমন্ত্ৰী আছিলে প্ৰফুল্ল মহন্ত মুখ্যমন্ত্ৰী আছিলে তৰুণ গগৈ মুখ্যমন্ত্ৰী আছিলে কিন্তু আপোনালোকৰ আশীৰ্বাদত যোৱা তিনিবছৰ মই মুখ্যমন্ত্ৰী হোৱাৰ সময়ত অসমত এদিনৰ কাৰণেও বোমা বিস্ফোৰণ হোৱা নাই এদিনৰ কাৰণেও গুলী বাৰুদ হোৱা নাই এদিনৰ কাৰণেও অসমত কোনো গণ্ডগোল হোৱা নাই আজি আপোনালোকে চাব যোৱা তিনি বছৰত অসমীয়া বঙালী মানুহৰ কাজিয়া নোহোৱা হ'ল অসমীয়া হিন্দীভাষী মানুহৰ কাজিয়া নোহোৱা হৈ গল হিন্দু মুছলমান খ্ৰীষ্টিয়ান সকলো মানুহ আজি আমাৰ ৰাজ্যখনত সুন্দৰভাৱে বাস কৰিছে আমাৰ ৰাজ্যত চৰকাৰী চাকৰি হৈছে আমাৰ ৰাজ্যত চেমি কণ্ডাক্টৰৰ দৰে নতুন উদ্যোগ আহিছে আমাৰ গুৱাহাটী মহানগৰীখন যোৱা তিনি বছৰত কেনেকৈ পৰিৱৰ্তন হৈছে সেয়া আপোনালোকে সকলোৱে নিজে লক্ষ্য কৰিছে আজি ফ্লাইঅ'ভাৰৰ পৰা পাৰ্কৰ পৰা ৰাস্তাৰ পৰা পানী যোগানলৈকে আমি সকলো কাম সুন্দৰভাৱে কৰি গৈ আছো এইবাৰ আমাৰ যিবিলাকে পাহাৰত আমাৰ মানুহ আছে সকলোৱে একেবাৰে কম প্ৰিমিয়ামত যাতে মাটিবিলাক বন্দবস্তি পাই মাটিৰ জামেলাও চেজ হৈ যায় তাৰ কাৰণেও মই এইবাৰ ব্যৱস্থা কৰি দিম যাতে আমাৰ গুৱাহাটীত একো সমস্যা বুলি সমস্যা নাথাকে আপোনালোকে চাব কংগ্ৰেছৰ দিনত আঁচনি কি আছিলে ধুতি লুঙি সূতা কম্বল আঠুৱা হয়নে নহয় কংগ্ৰেছে আমাক কি দিছিলে আগতে যদি কংগ্ৰেছক সোধে আপোনালোকে কি কৰিলে বোলে আমি ধুতি দিছোঁ নহয় আমি লুঙি দিছোঁ নহয় আমি আঠুৱা দিছো নহয় আমি সূতা দিছো নহয় আমি কম্বল দিছো নহয় এইটো মই নাম দিছো পঞ্চ অমৃত আমাক কি খুৱাইছিলে ধুতি লুঙি সূতা আঠুৱা আৰু কম্বল এতিয়া আমি কি চেষ্টা কৰিছো এটা কংগ্ৰেছৰ দিন আছিলে ধুতি লুঙি আঠুৱা কম্বল মই কি চেষ্টা কৰিছো যাতে ডেকা ল'ৰা ছোৱালীবিলাকৰ কৰ্ম সংস্থাপন হয় পঢ়িবৰ কাৰণে সুবিধা পায় অসমত যাতে উদ্যোগীকৰণ হয় ৰাতি গধূলিলৈকে যাতে বেহা বেপাৰ হ'ব পাৰে আপোনালোকে চাওক তিনি বছৰ আগতে মই যেতিয়া অসমৰ মুখ্যমন্ত্ৰী হ'লো মই ৰাইজক কৈছিলো যে ৰাইজ আপোনালোকে বিজেপিৰ চৰকাৰ এখন দিয়ক আমি দুৰ্নীতি নোহোৱাকৈ এক লাখ চৰকাৰী চাকৰি দিম মোক বিশ্বাস কৰা নাছিল বহুতে কিন্তু আজি তিনিবছৰ হৈ গল এই তিনি বছৰত এক লাখ লৰা ছোৱালীয়ে চৰকাৰী চাকৰি পালে কোনেও এক টকাও কাকো ঘোঁচ দিবলগীয়া নহল এতিয়া আমি কি ঠিক কৰিছো যে এই বছৰ আমি অসমত আৰু পঞ্চাছ হাজাৰ নতুন ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক আৰু আমি চৰকাৰী চাকৰি দিম আৰু এটা মই কি ভাবিছো আজিকালি আপোনালোকে চাব চাকৰি যেতিয়া ওলাই এখন ঘৰতে দুটা তিনিটা ল'ৰাই চাকৰি পায় কিছুমান ঘৰত এটাও চাকৰি নাপায় সেইকাৰণে এইবাৰ আমি কি সিদ্ধান্ত লৈছো চাকৰি যেতিয়া অৰেল হ'ব যাৰ ঘৰত এটাও চাকৰি নাই তেনেকুৱা ল'ৰা ছোৱালীক আমি দহ নম্বৰ এক্সট্ৰা কৰি দি দিম যাতে চাকৰি নোহোৱা ঘৰত চৰকাৰী চাকৰি হ'ব পাৰে আপোনালোকে চাওক আজি আমি অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ প্ৰথমতে কম মানুহে অৰুণোদয় পালে মিউনিচিপালিটি ইলেকশ্যনৰ পিছত আমি অৰুণোদয় আৰু অলপ বঢ়াই দিলোঁ কিন্তু অৰুণোদয়ৰ দৰে আঁচনি অসমৰ দৰে দুখীয়া ৰাজ্য এখনে চাৰে বাৰশ টকাকৈ আজি ত্ৰিশ লাখ মহিলাই মাহত বেংকৰ একাউণ্টত চাৰে বাৰশ টকা পায় ঘৰত তেওঁলোকৰ এতিয়া সন্মান বাঢ়িছে গিৰিয়েকসকলেও স্বামীসকলেও ভাবে যে অন্তত মোৰ পৰিবাৰৰ বেংক একাউণ্টত চাৰে বাৰশ টকা এতিয়া মাহৰ দহ তাৰিখে আহিব ত্ৰিশ লাখত দিলো এইবাৰ আমাৰ আঁচনিটো কোনে লৈ গল কৰ্ণাটকে লৈ গল মধ্য প্ৰদেশে লৈ গল ছত্তিশগড়ে লৈ গল যে অসমে যেনেকৈ অৰুণোদয় কৰিছে আমি তেনেকৈ আমাৰ ৰাজ্যটো অৰুণোদয় কৰিম এইবাৰ লোকসভা ইলেকশ্যনৰ ঠিক পিছতেই মই এইটো সিদ্ধান্ত লৈছো এজনে পায় এজনে নাপায় এই ঝামেলাবিলাক মাৰি সকলো পৰিয়ালতে এটাকৈ অৰুণোদয় আঁচনি দি দিম সকলো পৰিয়ালতে কোনে কোনে অৰুণোদয় পোৱা নাই হাত ডাঙকচোন এতিয়া আমাৰ পিছফালেও বহুতে হাত দাঙিছে একবাৰ চাই লওঁ ৰ'ব অ অ পিছফালেও হাত দাঙিছে আগৰ ফালেও হাত দাঙিছে এতিয়া আৰু অহাবাৰ আৰু হাত দাঙিব নালাগে সকলোৱে অৰুণোদয় পাই যাব হ'ব সকলোৱে অৰুণোদয় পাই যাব ইয়াৰ পিছত আমাৰ গুৱাহাটীত কিছুমান মানুহৰ সমস্যা আছে যে আধাৰ কাৰ্ডখন বন্ধ হৈ আছে বহুত মানুহৰ আধাৰ কাৰ্ডৰ সমস্যা আছে ছয় মাহৰ ভিতৰত মই আধাৰ কাৰ্ডৰ সমস্যাও সমাধান কৰি দিম চবেই আৰু আপোনালোকক মই মাত্ৰ এটাই অনুৰোধ কৰিম যে অৰুণোদয় আঁচনিটো ল'বৰ কাৰণে অৰুণোদয় আঁচনিটো ল'বৰ কাৰণে আপোনালোকে যেন ঘৰত ৰেচন কাৰ্ডখন লৈ লয় কাৰণ ৰেচন কাৰ্ডখন থাকিলে অৰুণোদয় পাব যাৰ আধাৰ নাই আধাৰ মই ঠিক কৰি দিম তাৰ পিছত ৰেচন কাৰ্ডখন আপোনালোকে খুজিলে পাই যাব আৰু তাৰ পিছত অৰুণোদয় হৈ যাব কাৰ কাৰ ৰেচন কাৰ্ড আছে হাত ডাঙকচোন চবৰে ৰেচন কাৰ্ড আছে আৰু কাৰ নাই হাত ডাঙক যিখিনি যিখিনি ৰেচন কাৰ্ড নাই মই আমাৰ কাউঞ্চিলৰ সকলক শিকাই দিম আপোনালোকে এপ্লিকেশ্যন কৰি দিব আপোনালোককো মই ৰেচন কাৰ্ড দি দিম যাতে সকলো পৰিয়ালতে এইবাৰ অৰুণোদয় আঁচনি পাব পাৰে ৰেচন কাৰ্ডখন হলে ৰেচন কাৰ্ডখন হলে কি লাভ হয় আজি আমাৰ যাৰ যাৰ পৰিয়ালক ৰেচন কাৰ্ড আছে তেওঁলোকে পাঁচ কেজি চাউল বিনামূলীয়া পায় কিন্তু তাতকৈও এটা ডাঙৰ কথা আপোনালোকে মুদী ডাঙৰীয়াৰ আঁচনিবিলাক চাব লুঙি ধুতি পাহৰি যাওক মুদী ডাঙৰীয়াৰ আঁচনিবিলাক চাব এটা মোৰ ঘৰত ল'ৰা এটা নতুনকৈ কামত সোমাইছে বিয়া পাতিম বুলি পইচা পাতি গোটাইছে যে বিয়া পাতিম ফাৰ্নিচাৰ মুগাৰ মেখেলা চাদৰ ঠিক সেই সময়তে ল'ৰাজনে গম পালে যে মোৰ দেউতাৰ বেমাৰ হাৰ্টৰ এটেক এতিয়া ল'ৰাটোৱে কি কৰিব যিমান পইচা জমাইছিলে বিয়া বুলি দেউতাকৰ বেমাৰত খৰচ কৰিব লাগিব হয়নে নহয় কাৰণ দেউতাকৰ বেমাৰটোতো চবচে ইম্পৰ্টেণ্ট কিন্তু আজি মোদী ডাঙৰীয়াই কি কৰিছে যে ৰেচন কাৰ্ডখন দেখুৱালেই পাঁচ লাখ টকাৰ আপোনালোকে আয়ুস্মান ভাৰতত বিনামূলীয়া ট্ৰিটমেণ্ট পাই যাব তাৰমানে পকেটৰ পৰা মেক্সিমাম দহ হাজাৰ পোন্ধৰ হাজাৰ টকা দিলো হাৰ্টৰ অপাৰেচন হৈ গ'ল ল'ৰাৰো বিয়া হ'ল দেউতাকৰো ট্ৰিটমেণ্ট হ'ল এইবাৰ মোদী ডাঙৰীয়াই কি কৰিছে চবেতো ৰেচন কাৰ্ড নাপায় চৰকাৰী কৰ্মচাৰী কোনোবা কোনোবাই যোনে ৰেচন কাৰ্ড নাপায় তাতো মোদী ডাঙৰীয়াই কৈছে যদি দেউতাক মাকৰ বয়স পয়সত্তৰ বছৰ হয় তেতিয়া তেওঁলোকক আমি আয়ুস্মান ভাৰতৰ কাৰ্ড দি দিম যাতে সকলোৰে ট্ৰিটমেণ্টৰ ব্যৱস্থা চৰকাৰে কৰিব পাৰে লৰা ছোৱালীয়ে এইটো দায়িত্ব লব নালাগে আপোনালোকে চিন্তা কৰক মোদী ডাঙৰীয়াই কলৈকে কথাবোৰ চিন্তা কৰে কেইদিনমানৰ পৰা অসমত দেখিছে যে মই বাল্য বিবাহৰ বিৰুদ্ধে সদায় মই টিভিত কথা কওঁ যে এঘাৰ বছৰ বাৰ বছৰ তেৰ বছৰৰ ল'ৰা ছোৱালীক বিয়া দিব নালাগে আজি আমাৰ মেট্ৰিকৰ ৰিজাল্ট দিলে দহ তাৰিখৰ আগতে হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ ৰিজাল্ট দিব ল'ৰা ছোৱালী পৰীক্ষাত পাছ কৰিব দেউতাক মাক বহুতে কাম কৰি খাই কলেজত এডমিশ্যন দিবৰ কাৰণে পোন্ধৰ হাজাৰ টকা লাগে এডমিশ্যন দিয়াত অসুবিধা হয় এইবাৰ আমি কি কৰিছো ল'ৰা হওক ছোৱালী হওক কলেজৰ এডমিশ্যন আমি সম্পূৰ্ণ বিনামূলীয়াকৈ দিম কোনেও কলেজৰ এডমিশ্যনত এক টকাও দিব নালাগে এইটো হ'ল ল'ৰা আৰু ছোৱালীৰ কথা এতিয়া আমাৰ বহুত দেউতাক মাক আছো ছোৱালী মেট্ৰিক পাছ কৰিলে ল'ৰা পালো বিয়া দি দিলো এতিয়া মই এটা কথা বিশ্বাস কৰোঁ আমাৰ আমি যে ক'লো এক লাখ চাকৰি দিম থাৰ্টি পাৰ্চেণ্ট ওমেন ৰিজাৰ্ভেশ্যন তাৰমানে ত্ৰিশ হাজাৰ চাকৰি ছোৱালীয়ে পাব পঞ্চাছ হাজাৰ চাকৰি হ'ব পোন্ধৰ হাজাৰ চাকৰি ছোৱালীয়ে পাব নাৰ্ছ আদিৰ চাকৰি ছোৱালীৰ বাবে বেলেগে পাব নোৱাৰে সেইকাৰণে আমাৰ ছোৱালীজনীক কলেজত পঠোৱাটো খুবেই গুৰুত্বপূৰ্ণ এইবাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে মেট্ৰিক পাছ কৰাৰ পিছত যিমান ছোৱালী কলেজত পঢ়িব ছোৱালীজনীৰ পঢ়া খৰচ হিচাপে বছৰি দহ হাজাৰ টকা আমি তাইৰ বেংকৰ একাউণ্টত দিম বছৰি আৰু যদি হায়াৰ ছেকেণ্ডাৰীৰ পৰা ডিগ্ৰী পঢ়ে চাৰে বাৰ হাজাৰ টকাকৈ দিম আৰু যদি ইউনিভাৰ্চিটিত পঢ়ে তাইৰ বেংক একাউণ্টত আমি প্ৰত্যেক বছৰে পঁচিছ হাজাৰ টকাকৈ আমি দি দিম আজি আপোনালোকে চিন্তা কৰক চাকৰি অৰুণোদয় কলেজৰ নামভৰ্তি এই গোটেই কামবিলাক আজি চৰকাৰে দায়িত্ব লৈছে আমাৰ গুৱাহাটীতো মহিলা আত্মসহায় গোট আৰম্ভ হৈছে এইবাৰ অসমত যিমান মহিলা আত্মসহায় গোট আছে সকলোৰে সদস্যাসকলক আমি লাখপতি বাইদেউ আঁচনিৰ অধীনত বেংক একাউণ্টত আমি দহ হাজাৰকৈ টকা দিম আৰু এই দহ হাজাৰ টকা ভালকৈ খৰচ কৰিলে তেওঁলোকক আমি পিছত আৰু পঁচিশ হাজাৰ টকাকৈ বেংকৰ একাউণ্টত দিম সেইকাৰণে গুৱাহাটীতো এতিয়া আমি চেষ্টা কৰিম যে গাঁৱৰ দৰে গুৱাহাটীটো যাতে আমি মহিলা আত্মসহায়ক গোট গঠন কৰিব পাৰোঁ আৰু মহিলাসকলক একত্ৰিত কৰি আমি তেওঁলোকৰ অৰ্থনৈতিক বিকাশৰ বাবে আমি কাম কৰিব পাৰোঁ শ্ৰদ্ধা ৰাইজ আজি আপোনালোকে জানে যে দেশত যেতিয়া শান্তি আহে আটাইতকৈ লাভকাৰ কাৰ হয় আগতে আপোনালোকে জানে ঘৰৰ মানুহ কাম কৰিব যাব আমাৰ চিন্তা হৈ থাকে যে কেতিয়া মানুহজন আহি পাব ল'ৰা ছোৱালী বাহিৰত থাকে চিন্তা হৈ থাকে যেতিয়ালৈকে ঘৰলৈ ঘূৰি নাহে কিন্তু মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত আমি বড়ো শান্তি চুক্তি কৰিলো কাৰ্বি শান্তি চুক্তি কৰিলো আলফাৰ লগত আলোচনা আজি নব্বৈ শতাংশ আলফা ৰাষ্ট্ৰ জীৱনৰ মূল খুঁটিলৈ উভতি আহিল আজি আমাৰ অসমত শান্তি প্ৰতিষ্ঠা হোৱা কাৰণে এতিয়া আমাৰ ঘৰৰ মানুহ ৰাতি বাৰটালৈকেও যদি দোকান খোলা থাকে আমি কোনেও চিন্তা নকৰো কাৰণ আমি জানো যে আমি সুৰক্ষিত হৈ আছো আমি শান্তিত আছো আমি চিন্তা কৰিবলগীয়া একো নাই আজি গুৱাহাটী মহানগৰীত আগতে গণেশগুৰিত বমব্লাষ্ট হৈছিলে কাছাৰীত বমব্লাষ্ট হৈছিলে এতিয়াতো আন্দোলন পৰ্যন্ত নহয় কতো একো নাই সুন্দৰ কৰি আমি শান্তিত আগবাঢ়িছোঁ কাৰণ মোদীজীয়ে আমাক তেনেকৈ আগুৱাই লৈ গৈছে আজি যেতিয়া মোদীজীৰ প্ৰসংগ আহে আপোনালোকে দেখা পাব যে মোদীজীয়ে আমাৰ ৰাজ্যখনক কিমান ভাল পায় এতিয়ালৈকে কিমান বাৰ অসমত আহিছে তেওঁ সাতাইশ বাৰ তেওঁ অসমলৈ আহিছে কোনো প্ৰধানমন্ত্ৰী আগতে অসমলৈ অহা নাছিল অসমৰ এখন জিলা নাই প্ৰধানমন্ত্ৰী থাকোঁতে বা নাথাকোতে তেওঁ অসমৰ এখন জিলা নাই যত তেওঁ ভ্ৰমণ কৰা নাই যোৱা কেইদিনমান আগতে যোৱা বছৰ মোদী ডাঙৰীয়া গৈছিল জাপানত এগৰাকী তাতে এনেকে মানুহে তেওঁক সকলোৱে সম্বৰ্ধনা জনাবৰ কাৰণে ৰখি আছিল আমাৰ ইয়াৰ এগৰাকী মহিলা জাপানত থাকে গামোচাখনলৈ থিয় হৈ আছিল গামোচা দেখিয়েই মোদী ডাঙৰীয়া মহিলাগৰাকীৰ কাষ পালে বোলে আপুনি অসমৰ নেকি বোলে মই অসমৰ গামোচাখন ললে আৰু গোটেই গামোচাখন পিন্ধিয়ে গামোচাখন খুলি নথলে আমাৰ গুৱাহাটীত দিছে ময়ে গৰমত খুলি দিলো কিন্তু মোদীয়ে গামোচা নুখোলে এবাৰ পিন্ধিলে পিন্ধিয়ে থাকে আজি মোদী ডাঙৰীয়াই গামোচাখন পিন্ধি থকাৰ কাৰণে ভাৰতৰ বহুত ৰাজ্যৰ মানুহে আজিকালি গামোচাকণ পিন্ধি থাকে তেওঁ অসমীয়া গামোচাৰ এক প্ৰকাৰ ব্ৰেণ্ড এম্বেচৰ হৈ গ'ল এতিয়া আজি ইমান এটা পৰিৱেশ হ'ল যোৱা বছৰ এই এপ্ৰিল মাহত মই মোদী ডাঙৰীয়াক কলো যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমি গুৱাহাটীৰ সৰু সজাইত অসমৰ বাৰ হাজাৰ ল'ৰা ছোৱালী মাতিম একেলগে আমি বিহু নাচিম আৰু গ্ৰীণিজ ৱৰ্ল্ড ৰেকৰ্ড কৰি কৰাৰ কাৰণে চেষ্টা কৰিম প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ক'লে ময়ো যাম মই গোটেই গধূলিটো আমাৰ লগত থাকিলে একেলগে গ্ৰীণিজ ৱৰ্ল্ড ৰেকৰ্ড কৰা তেখেত সাক্ষী হৈ থাকি গল আজি আপোনালোকে চাব আমাৰ ভাৰতৰ ভাৰত ৰত্ন সৰ্বোচ্চ সন্মান অসমৰ কোন দুগৰাকী ব্যক্তিয়ে পাইছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু ভূপেন হাজৰিকা গোপীনাথ বৰদলৈক কোনে ভাৰত ৰত্ন দিলে অটল বিহাৰী বাজপেয়ী কংগ্ৰেছে দিয়া নাই কিন্তু গোপীনাথ বৰদলৈ আছিলে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী কিন্তু তেওঁক ভাৰত ৰত্ন কোনে দিলে গোপীনাথ বৰদলৈ আৰু ভূপেন হাজৰিকাক কোনে ভাৰত ৰত্ন দিলে নৰেন্দ্ৰ মোদীয়ে ভূপেন হাজৰিকাক ভাৰত ৰত্ন দিলে আজি অসমৰ কাজিৰঙা আমাৰ গৌৰৱ কংগ্ৰেছৰ দিনত ৰকিবুল হুছেইনৰ দিনত